নমস্কাৰ, অভিনয় শিল্প আৰু সাম্প্ৰতিক সময়ত ইয়াৰ সম্ভাৱনা এই বিষয়ত কিছু কথা পাতিবলৈ আমি ষ্টুডিঅ'ত আজি লগ পাইছোঁ অসমৰ এগৰাকী বিশিষ্ট অভিনেতা তথা পৰিচালক শ্ৰীযুত উপকূল বৰদলৈ ডাঙৰীয়াক। আমি আপোনাক আমাৰ এই অনুষ্ঠানলৈ আন্তৰিক আদৰণি জনাইছোঁ। আপুনি নিশ্চয় জানিছেই যে আমি আজি এটা নিৰ্দিষ্ট বিষয় লৈ কথা পাতিব খুজিছোঁ আৰু এই বিষয়টি আলোচনা কৰোঁতে নিশ্চয় আপোনাৰ জীৱনৰো অন্যান্য দিশবোৰ আমাৰ শ্ৰোতা দৰ্শকে জানিব পাৰিব, তাৰ পৰা লাভান্বিত হ'ব। প্ৰথমতেই আপুনি এই কথাটো আমাক জনাব নেকি যে আমি জানো যে আপুনি হায়াৰ ছেকেণ্ডেৰী অৰ্থাৎ উচ্চতৰ মাধ্যমিক পঢ়িছিল বিজ্ঞান শাখাত আৰু নগাঁৱৰ পৰা জন্মস্থান নগাঁৱৰ পৰা গুৱাহাটীলৈ আহি আপুনি BSc পঢ়িছিল, আপুনি স্নাতকো পঢ়িছিল বিজ্ঞান শাখাত। হয়, চাবলৈ গ'লে সেই সময়ত বিজ্ঞানকে সঠিকভাৱে পঢ়ি থকা হ'লে আপুনি সেই ক্ষেত্ৰতেই এটা নিৰ্দিষ্ট গতিত গৈ এটা স্বাচ্ছন্দ্যপূৰ্ণ জীৱন যাপন কৰিব পাৰিলেহেঁতেন, তাৰ সম্ভাৱনা প্ৰচুৰ পৰিমাণে আছিল। কিন্তু তাকে নকৰি আপুনি নাটকৰ ক্ষেত্ৰখনলৈ গুচি আহিল, অভিনয়ৰ ক্ষেত্ৰখনলৈ গুচি আহিল আৰু পৰৱৰ্তী সময়ত আহি আপুনি মঞ্চ, অনাতাঁৰ আৰু দূৰদৰ্শন বা ভিডিঅ' ক্ষেত্ৰখনৰ সৈতে আপুনি খুব ওতঃপ্ৰোতভাৱে জড়িত হৈ পৰিল। এই আকৰ্ষণ আপোনাৰ কিয় আহিল? আচলতে মোৰ এই অভিনয় জগতখনৰ প্ৰতি বা অভিনয়ৰ প্ৰতি মোৰ যিটো আগ্ৰহ, ধাউতি, যিয়ে কওক, এইটো মোৰ জন্মগত। হয়, মোৰ ঘৰখনৰ পৰাই মই সেই পৰিৱেশটো পাই আহিছোঁ আৰু মই জনা হোৱাৰ পৰা বা বুজা হোৱাৰ পৰা মই নাটকৰ মাজত ডাঙৰ হৈছোঁ। হয়, মোৰ দেউতা স্বৰ্গীয় সাৰদাকান্ত বৰদলৈ, তেখেতক অসমৰ ৰাইজে নাট্যপ্ৰবৰ সন্মানেৰে বিভূষিত কৰি থৈছে কৰিছিল। হয়, আৰু মোৰ মা ৰত্না বৰদলৈ, আমাৰ আঠটা সন্তান, তাৰে কনিষ্ঠ মই, একেবাৰে সৰুজন। আপুনি একেবাৰে সৰুজন, মানে ল'ৰা হিচাপে সৰুজন, মোৰ তলত ভণ্টি এজনী আছিল। মই সেই মই কৈছোঁ যে জনা বুজা হোৱাৰ পৰাই মই মোৰ ঘৰত মই নাটকৰ পৰিৱেশ দেখিছোঁ, সংগীতৰ পৰিৱেশ দেখিছোঁ। হয়, তাৰ মাজতেই মই উমলি জামলি ডাঙৰ হৈছোঁ। হয়, গতিকে মোৰ আকৰ্ষণ হোৱাটো মই একো অস্বাভাৱিক কথা, সেইটো অত্যন্ত এটা স্বাভাৱিক কথা, স্বাভাৱিক কথা। কিন্তু তাৰ লগে লগে এই প্ৰশ্নটো সমানে উত্থাপিত হয় বা আমাৰ মনলৈ এটা ভাৱ আহে যে আঠজন সন্তানৰ ভিতৰত বাকী সাতজনৰ আপুনি যিদৰে অভিনয়ৰ সৈতে খুব বেছিকৈ ওতঃপ্ৰোতভাৱে জড়িত হৈ পৰিল, বাকী সাতজন বোধকৰ তেনেদৰে জড়িত হৈ নপৰিল। ঠিক তেনেধৰণে জড়িত হৈ নপৰিল যদিও কম বেছি পৰিমাণে, কিন্তু আমাৰ ককাই ভাই ছজন, মোৰ বাইদেউ এজনী কি ভণ্টি এজন, তেনেকৈ বাইদেউ সংগীতৰ লগত জড়িত আছিল। হয়, মোৰ বাকী কেইজন দাদাও কম বেছি পৰিমাণে অভিনয় কৰিছিল। হয়, মোৰ এজন দাদা ঢুকাইছে, দুজন দাদাই ঢুকাল, ডাঙৰ দাদা ঢুকাইছে মোৰ ওপৰত আৰু এজন দাদা ঢুকাইছে, তেওঁলোকে ধৰক ভাওনা পাচতি, তেওঁ কৃষ্ণৰ ভাও কৰিছিল, মানে সেইটো এটা বৰ সেইখিনি সময়ত খুব মানে বেছ এটা চাঞ্চল্য সৃষ্টি কৰিছিল নগাঁৱত সেই বস্তুটোৱে। তো তেনেকৈ মোৰ দাদাহঁতেও কম বেছি পৰিমাণে অভিনয় কৰে। মোৰ এজন দাদা আপোনাৰ এই ভেটেনেৰি ডক্টৰ, ৰিটায়াৰ কৰিলে এতিয়া, সি ছবি টবিও কৰিছে। হয়, কিন্তু মই যেনেধৰণে লাগি থাকিলোঁ, মানে আপুনি এইটোকে জীৱিকা কৰি ল'লোঁ, মই এইটোকে জীৱিকা কৰি ল'লোঁ। তাকে ক'ব খুজিছোঁ যে আপুনি যি সময়ত অভিনয়ৰ প্ৰতি আকৃষ্ট হৈছিল বা যি ডেকা বয়সত আপুনি অন্য ক্ষেত্ৰলৈ নগৈ আপুনি অভিনয়ৰ সৈতেই জড়িত হৈ পৰিল, সেই সময়ত পেচাগতভাৱে অভিনয়ক বাছি লোৱাটো এটা অত্যন্ত টান কাম আছিল আৰু খুব ৰিস্ক আছিল এই গোটেই কামটোত। সেই সময়ত আপুনি সাহসটো কৰিলে? নহয়, আচলতে মই ভাবিলোঁ যে মই যিটো কাম কৰি মানসিক তৃপ্তি পাম, মই হয়তো মই চাকৰিও পাইছিলোঁ। হয়, কিন্তু মই চাকৰিৰ প্ৰতি মই আকৰ্ষিত নহ'লোঁ। মই হয়তো আজি চৰকাৰী চাকৰি কৰা হ'লে মই বেছ উচ্চ পদস্থ বিষয়া হৈ পেলাই হয়তো অৱসৰ গ্ৰহণ কৰিলোঁ, গ্ৰহণ কৰিলোঁ। অঁ, কিন্তু কিয় জানো মই ক'ব নোৱাৰোঁ, মই চাকৰিটোৰ প্ৰতি মোৰ কোনো ধৰণৰ আকৰ্ষিত নহ'লোঁ, মই আকৰ্ষণ কৰিব নোৱাৰিলে আৰু মই ভাবিলোঁ যে মই অভিনয়ৰ মাজতে মই মোৰ জীৱনটো অতিবাহিত কৰিম। যিটো কাম কৰি মই ভাল পাওঁ, ভাল পাওঁ, যিটো কাম কৰি মই মানসিক তৃপ্তি পাওঁ, হয়তো মই আৰ্থিকভাৱে যথেষ্ট মোৰ কষ্ট হৈছে, হয়, কিন্তু মোৰ মানসিক তৃপ্তিটো আছে আছে। হয়, এই বস্তুটো আজি ধৰক
মোক আপোনালোকে আজি ইয়ালৈ মাতি আনিছে, কিয় মাতি আনিলে আজি আপোনালোকে? মই যদি এজন চৰকাৰী চাকৰিয়াল কৰি পেলাই যদি চাকৰিয়াল হিচাপে থাকিলোহেঁতেন মোক আজি আপোনালোকে ইয়ালৈ মাতি আনিলেহেঁতেন নে? নিশ্চয় নানে, বা আনিলেও কিছু সময় লাগিলে, কিছু সময় লাগিলে। কিন্তু আজি ধৰক মোক আপোনালোকে ইয়ালৈ মাতি আনিছে, এই যিটো ৰাইজৰ যিটো মৰম, যিটো স্বীকৃতি, সেই বস্তুটোৰ প্ৰতি হয়তো মই বেছি দুৰ্বল নেকি সম্ভৱতঃ সেইকাৰণে। আৰু নহয়, তাতোকৈ ডাঙৰ কথা হৈছে যে মোৰ অভিনয়টো মোৰ প্ৰাণ। অভিনয় নহ'লে মই হয়তো বাচিয়েই নাথাকিম। এতিয়া আমি আহোঁ, আপুনি প্ৰথমে কোনটো মাধ্যমৰ সৈতে জড়িত হ'ল, মঞ্চ নে কেমেৰা? নহয়, মই মঞ্চ, প্ৰথমে মঞ্চ। মঞ্চ মই যেতিয়া একেবাৰে সৰু আছিলোঁ তেতিয়া আমাৰ ঘৰৰ চোতালতেই হওক বা আমাৰ ঘৰৰ বাৰাণ্ডাত লগৰ সমনীয়াৰ সৈতে মিলি পেলাই আমি এনেই নাটক চাটক, এতিয়া মইনা পাৰিজাতৰ নিচিনা সৰু সুৰা কিবা কিবি কৰিছিলোঁ। কিন্তু প্ৰকৃতাৰ্থত মোৰ অভিনয় জীৱনটো মোৰ আৰম্ভ হৈছিল 1975 চনত। তেতিয়া মই কটন কলেজৰ স্নাতক মহলাৰ মই ছাত্ৰ, তাতেই আহি পেলাই মোৰ সেই বস্তুটো অংকুৰিত হৈছিল। মানে সঁচা অৰ্থত কোনোবাখন নিৰ্দিষ্ট নাটকৰ কথা, নাটক তাৰমানে হৈছিল কি, তেতিয়া আমি কলেজ সপ্তাহ হয়, হয় তাতে আমি এখন একাংকিকা নাট কৰিছিলোঁ, IPC 379। হয়, সেই নাটকখন আছিল আমাৰ অসমৰ এগৰাকী প্ৰতিষ্ঠিত নাট্যকাৰ পৰিচালক অৰূপ চক্ৰৱৰ্তী, আমি টুটুদা বুলি মাতোঁ। হয় হয়, টুটুদাৰ সেই নাটকখন আমি কৰিছিলোঁ। আৰু এটা বৰ কাকতলীয় এটা সংযোগ হৈছিল যে মোৰ দেউতাই যদিও নগাওঁ, অভিনয় জীৱন আৰম্ভ কৰিছিল বোলে কুমাৰ ভাস্কৰ নাট্য মন্দিৰত গুৱাহাটীত, গুৱাহাটী। হয়, আৰু মোৰো সেই অভিনয় জীৱন আৰম্ভ হৈছিল, আখৰা গৃহটো আছিল কুমাৰ ভাস্কৰ নাট্য মন্দিৰ, মানে কাকতলীয়ভাৱে সেই সংযোগ, কাকতলীয়ভাৱে এই সংযোগটো হৈছিল। হয়, তেতিয়া সেই নাটকখন যেতিয়া মই কৰিছিলোঁ গোটেই লগৰ ল'ৰা ছোৱালীবিলাক মিলি, মানে সেইটো এটা বৰ হেৰি ঘটনা, মোৰ জীৱনৰ স্মৰণীয় ঘটনা। মোক টুটুদাই যথেষ্ট তিৰস্কাৰ কৰিছিল নাটকখন কৰি থাকোঁ, নাটকখন আখৰা কৰি থাকোঁতে। তাৰমানে মই হয়তো পৰা নাই কৰিব, তেওঁ ভবা ধৰণে মই সেই চৰিত্ৰটো ৰূপায়ণ কৰিব পৰা নাই। মোক তাৰমানে যিমান বেয়াকৈ ক'ব পাৰে টুটুদাই মোক সিমান বেয়াকৈ কৈছে। মানে এনেকুৱা কৈছে যে আমি যিজন ব্যক্তিক আমি প্ৰণাম কৰি মঞ্চত উঠোঁ, সেইজন ব্যক্তিৰ ল'ৰা হৈ পেলাই তুমি ইয়াত কি কৰিছা, তুমি ওলাই যোৱা ইয়াৰ পৰা, এনেকুৱা ধৰণৰ মানে হেৰি কৰিলে। মই বৰ আঘাত পালোঁ, আঘাত পালোঁ। হয়, তাতে তেতিয়া অলপ মানে কটনৰ হিৰো হিৰো ভাৱ এটা আছে, আছে। হয় হয়, আখৰা গৃহত ঢেৰ ল'ৰা ছোৱালী বহি থাকে, সকলোৰে সন্মুখত ইমান তিৰস্কাৰ। হয়, এতিয়া মই হোষ্টেললৈ আহি পেলাই খুব নাটকখন মই পঢ়িলোঁ, ঘূৰাই ঘূৰাই পঢ়াৰ পিছত লাহে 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 বস্তুটো ইম্প্ৰুভ হ'ল। তাৰ কলেজৰ সপ্তাহত আমাৰ নাটকখন শ্ৰেষ্ঠ নাটক হ'ল, কালিটোৱে কামত দিলে আচলতে। অঁ, সকলোৰে এইটো টীম ৱৰ্ক, যিহেতু নাটকটো এটা যৌথ প্ৰচেষ্টা সকলোৰে। মোৰ এজন বন্ধু, তেওঁ বেষ্ট এক্টৰ হ'ল, বেষ্ট ডিৰেক্টৰ হ'ল। তেতিয়া সেই নাটকখন আমি গুৱাহাটী বিশ্ববিদ্যালয়ৰ যুৱ মহোৎসৱত কৰিবৰ কাৰণে আমি নিৰ্বাচিত হ'লোঁ, নিৰ্বাচিত হ'লোঁ। গুৱাহাটী ইউনিভাৰ্চিটিত কৰিলোঁ নাটকখনে, সেইখিনি সময়ত একো নাপালে, কিন্তু মই তৃতীয় শ্ৰেষ্ঠ অভিনেতাৰ সন্মানটো পালোঁ সেই সময়ত। হয়, সেই সময়ত সেয়াই মোৰ নাটকৰ প্ৰতি মানে আৰম্ভণি। হয়, তাৰপিছত এটা মানে নিচা লাগিল। তেতিয়া অসমত আমি বিভিন্ন জেগাত বিভিন্ন মঞ্চত একাংকিকা নাট প্ৰতিযোগিতাবিলাক কৰিছিলোঁ। তাৰপিছত আপুনি থিয়েটাৰলৈ কেনেকৈ গ'ল? আপুনি এসময়ত ভ্ৰাম্যমাণ থিয়েটাৰ যথেষ্ট দপদপাই থকা মানুহ আছিল। থিয়েটাৰটো মই গ্ৰেজুৱেশ্যন লোৱাৰ পিছত, এতিয়া মোৰ ঠিক সেইখিনি সময়তে মোৰ চাকৰিটো হ'ব আৰু। হয়, চাকৰিটোৰ কাৰণে মানে মোক এটা অফাৰ দিছে চৰকাৰী চাকৰি। সেইদিনাখন আমাৰ নগাঁও নতুন বজাৰ বুলি এটুকুৰা ঠাই আছে, তাতে মোৰ বন্ধুবিলাকৰ লগত বহি পেলাই দিনত আড্ডা মাৰি আছোঁ। হঠাৎ এজন ব্যক্তি আহিল মোৰ ওচৰলৈ, আমাৰ ঘৰৰ ওচৰতে এজন মানুহ আছে ৰবীন দাস বুলি, তেখেতৰ লগত আহিছে। ৰবীন্দ্ৰই ক'লে যে উপকূল তোমাক বিচাৰি একেত আহিছে। মই মানুহজনক দেখিলোঁ বয়সস্থ মানুহ, বোলে আপোনাক লগ পাব আহিছোঁ। বোলো কি হ'ল, বোলে আপুনি আমাৰ নামনি অসমৰ মানুহ তেখেত, আপুনি থিয়েটাৰক যাব লাগে। হয়,
মই আৰু খতম হ'লোঁ। থিয়েটাৰ গামাৰটো কি থিয়েটাৰ বোলে এনেকৈ আমাৰ ভ্ৰাম্যমান থিয়েটাৰত আপুনি যাব লাগে। মই বোলো এইটো কি কথা হ'ল, আপুনি ভবা নাই? মই ভবা নাই কোনো, মানে মোৰ কোনোদিন মোৰ মনলৈ অহা নাই যে মই ভ্ৰাম্যমানলৈ যাম। যাম হয় অঁ, ভ্ৰাম্যমান চাওঁ, ভাল লাগে। সিও এক কাহিনী আছে ভ্ৰাম্যমান চোৱাৰ। তাৰপিছত মই বোলো ৰ'ব, মই এনেকৈ ক'ব নোৱাৰিম, মই ঘৰত সুধিব লাগিব। বোলে নাই আপুনি বলক, আপুনি যাব লাগে, আপোনাৰ ইমান হেৰি আছে, ঢেৰ কিবা কিবি কৈছে, তাৰ প্ৰশংসা কৰিলে, প্ৰশংসা সূচকৰে মানে মোক উপচাই পেলাই উপচাই পেলাইছে হয়। অঁ, তাৰপিছত মই ঘৰলৈ আহিলোঁ, মই দেউতাক ক'লোঁ, দেউতাই এনেকুৱা এনেকুৱা কথা, দেউতাই ক'লে যে তইতো এটা চাকৰিৰ কাৰণে তই হেৰি কৰিছ। মই বোলো নাই, মই হেৰিলৈকে যাওঁ, চাকৰি নকৰোঁ, থিয়েটাৰহে কৰিম, থিয়েটাৰহে কৰিম। এয়া মোক দেউতাৰ এষাৰ কথা কৈছিল, সেই কথাষাৰ মই সুবিধা পালেই কওঁ, কিন্তু মই য'তেই সুবিধা পাওঁ, যিটো মাধ্যমতে, যিটো পৰিৱেশত যেতিয়াই সুবিধা পাওঁ, মই সেই লাইনটো মই কওঁ, সেই শাৰীটো মোৰ মনলৈ আহে সদায়। আজিও সেইষাৰ কথা আমাক জনাওক, মই ক'ম সেইষাৰ কথাকে ক'ব হেৰি কৰিছোঁ। তো দেউতাই মোক তেতিয়া কৈছিল যে তই যাব খুজিছ যা, মই তোক বাধা নিদিওঁ, কিন্তু অসমত শিল্পী হিচাপে জন্মগ্ৰহণ কৰিব পাৰি, শিল্পী হিচাপে জীয়াই থাকিব নোৱাৰি। বৰ গুৰুত্বপূৰ্ণ কথা কৈছিল সেই সময়ত। সেই কথাটোৱে মোক অকণমান অলপ আঘাত কৰে, কাৰণ বৰ্তমান আজিৰ দিনত মই গুৱাহাটী মহানগৰীত মই ভাড়াঘৰত থাকোঁ, অভিনয় কৰি মই মোৰ সংসাৰ চলাওঁ, মোৰ ল'ৰা এটা ছোৱালী এজনী, গতিকে মই কিমান সংগ্ৰাম কৰিবলগীয়া হৈছোঁ এজন অভিনেতা হিচাপে, ক্ষমা কৰিব, সেইটো মইহে বুজি পাওঁ, সেইটো বেলেগে উপলব্ধি কৰিব নোৱাৰিব। তথাপিতো কিন্তু মই দেউতাৰ সেই বাক্যষাৰ শুনিও শিৰত লৈয়ে মই কিন্তু ভাব্যমানলৈ গুচি গ'লোঁ। 1980 চনৰ কথা, 1980 চন থিয়েটাৰখন আছিল আৰাধনা থিয়েটাৰ, সদা লহকৰ দিগৰ তেখেত দোকান। সেই বছৰ থিয়েটাৰতে মই প্ৰথম প্ৰয়াত প্ৰশান্ত হাজৰিকা, প্ৰয়াত ইলা কাকতি, প্ৰয়াত ভৱেন বৰুৱা, আমাৰ বিষ্ণু খাগৰি আছে, এইসকল শিল্পীৰ লগত আপুনি শিল্পীৰ লগত মই একেলগে অভিনয় কৰাৰ সুযোগ পাইছিলোঁ। আৰু তেতিয়াই মই কিছু গুৰুত্বপূৰ্ণ চৰিত্ৰত, যিটো ধৰক আপুনি হিৰো বুলিও কয়, তেনেকুৱা চৰিত্ৰত মই অভিনয় কৰিছিলোঁ, আৰু সেয়াই ভ্ৰাম্যমানৰ আৰম্ভণি। তেনেকৈ চেগা চুৰুকাকে মই ভ্ৰাম্যমান নাট্য দলত 5 বছৰ আছোঁ। তেতিয়া বোধ কৰোঁ প্ৰশান্ত হাজৰিকাই হেঙুল থিয়েটাৰখন আৰম্ভ কৰা নাই? নাই, হেঙুল থিয়েটাৰ প্ৰশান্ত হাজৰিকাই আৰম্ভ কৰিছে 1986 চনত। পাছত আপুনি হেঙুল থিয়েটাৰলৈ আহিছে? অঁ, সেই প্ৰথম বছৰে, আৰম্ভণি বছৰ আমি হেঙুল থিয়েটাৰত আছিলোঁ, মই, সুৰেণ মহন্ত, পৰাগ বৰুৱা, তেখেত ঢুকাল, ৰীণা বৰা আছে, প্ৰশান্ত হাজৰিকা, ইলা কাকতি। আপুনি বিয়া বাৰু থিয়েটাৰ থকা সময়ছোৱাতে কৰিছে না? নাই নাই, পিছত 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 কৰিছে, পিছত। কিন্তু বিয়া কৰাম আৰু কাক কৰাব সেইটো থিয়েটাৰ থাকোঁতে সিদ্ধান্ত কৰিছে আপুনি? অঁ, সেইটো সিদ্ধান্তটো থিয়েটাৰ থাকোঁতেই হৈছিলে। সেই সময়ৰ কথা অকণমান জনাই যাওক প্ৰসংগক্ৰমে। অঁ, প্ৰসংগক্ৰমে তাৰমানে হ'ল কি, মই 1980 আৰু 1981 হয় আৰাধনাত থাকিলোঁ প্ৰথম বছৰ, 81-82 মই থিয়েটাৰত নাই, হয় মই ঘৰত আছোঁ। সেই থিয়েটাৰবিলাক আমাৰ নগাঁও নেহেৰুবালিত যায়, হয় তেতিয়া থিয়েটাৰ চালোঁ। তেতিয়া মই অপ্সৰা থিয়েটাৰ বুলি এখন থিয়েটাৰ আছিলে, সেই থিয়েটাৰখন মই চাবলৈ গৈছোঁ। তাতে তেখেত সৰ্বেশ্বৰ ৰাজবংশী বুলি এজন অভিনেতা, খুব ভাল অভিনেতা, তেখেত ঢুকাল, বৰ কষ্টৰ মাজেৰে তেখেত ঢুকাইছে কিন্তু দেই, হয় তেখেত ঢুকাল। তেখেতে মোক থিয়েটাৰ চাবলৈ মাতিলে, মই থিয়েটাৰ চালোঁ, চাওঁতে কোনো হেৰি নাই, অভিনয় চাবলৈ গৈছোঁ, অভিনয় চাইছোঁ। তেতিয়া এগৰাকী অভিনেত্ৰীক মোৰ দেখি পেলাই মঞ্চত খুব ভাল লাগিল, খুব ভাল অভিনয় কৰিছে। আৰু মই তেতিয়া, যিহেতু মই তাৰ আগৰ বছৰ প্ৰশান্ত হাজৰিকাক লগ পাইছোঁ, আৰু মই প্ৰশান্ত দাৰ মানে হেৰিটো জানো, অনুশীলনটো কেনেকৈ কৰোৱাই, হয়
এজ এ পরি মানে পরিচালক হিসাবে প্রশান্ত দা সঁচাকে নমস্য ব্যক্তি। গতি মানে ভাবিছিল যে এই ছেলেজনীক যদি প্রশান্ত হাজরিকা প্রশান্ত দার হাতত পড়ে আর ভাল অভিনেতা ভাল অভিনয় করব। গোল কথা গোল, ইমান টাইম মনত ভাবা কথা ইমান মোর হেৰি নাই। 82-83 চনত আকৌ মই আরাধনালে থিয়েটার চুক্তিবদ্ধ হলো। আকৌ তেওঁলোকে আহিবলে খুবকে ধরলে বলুক বলুক যাব লাগে কি আপুনি না যায় মই বলো আর তাৰ মোক সুধিলে যে এনেকে অভিনেত্রী লাগে নহয়, তেতিয়া মানে অভিনেত্রী ঠিক হোৱা নাই, ঠিক হোৱা নাই অভিনেত্রী লাগে। মই বোলো অভিনেত্রী মই এখন আপসরা থিয়েটার বলে এখন থিয়েটার চাইছিলো, তাত এগারী অভিনেত্রী আছিল মোৰ লগত চিনাকি হৈছিল মণি হাজৰিকা, আপোনালোকে কথা পাতি চাব পাৰে মানে অভি ভাল। সেইবছৰ আকৌ প্ৰশান্ত দাও থাকিব, গতিকে আমি পুৰণা গ্ৰুপটো সেই তেতিয়া আৰাধনা থিয়েটাৰত মই মণি হাজৰিকা ওচৰৰ পৰা পাইছোঁ। এক অৰ্থত আপুনি ওচৰ চপাই লোৱাৰ দৰে হ'লগৈ কথা। মই মানে আপুনি আনিলে থিয়েটাৰলৈ, মইহে ওচৰ চপাই লোৱাৰ নিচিনা হ'ল, সেয়াই আৰম্ভণি আৰু। তাৰপৰা ভাল লাগিল আৰু সেই ধৰণে এসময়ত ভাল লাগিল, ভাল লাগিল আৰু। ভাল লাগোঁতে আৰু বৰ বেছি মানে টনা আজোৱা কৰি থকা নাই আৰু, হয় পোনপটীয়াকৈ আপুনি আপোনাৰ যিটো পোনপটীয়াকৈ কৈ দিছোঁ আৰু কৈছোঁ তেওঁক, তেতিয়া ক'লোঁ যে তোমাৰ ককাই আৰাক তুমি মাতি লৈ আহা, ককায়েকক মাতি লৈ আহিছে, কাৰণ তেতিয়াতো তেখেতসকলক ঘৰলৈ যাবলৈ আপোনাৰ সময় নাই, কাৰণ ঘৰলৈ যাবলৈ সময় নাই। ককায়েকক মাতি লৈ আহিছে, ককায়েকো আহিছে বোলে ককায়েকত মোতকৈ সৰু, মই তুমি তোমাকেই মাতিলোঁ। ককায়েকক কৈছোঁ আৰু যে মই তোমাৰ ভনীয়াকে বিয়া কৰাম বুলি সিদ্ধান্ত এটা লৈছোঁ, তুমি ঘৰত কথা পাতিবাগৈ চিধা চিধি আৰু সেয়ে আৰম্ভণি। তাৰপিছত গৈ আৰু বিবাহ সংসাৰ চলি আছে এতিয়ালৈকে, চলি আছে এতিয়া। এতিয়া অকণমান এই কথাটো জনাব নেকি যে আপোনালোকে যি সময়ত অভিনয় কৰিছিলে, আপুনি অলপতে থিয়েটাৰত কৰাৰ কথা ক'লে, প্ৰশান্ত হাজৰিকাৰ দৰে দক্ষ পৰিচালকৰ কথা ক'লে, তাৰপিছত আপুনি ভৱেন্দ্ৰনাথ শইকীয়াৰ দৰে চলচ্চিত্ৰ পৰিচালকতো কাম কৰিছে, আমি চিনেমাৰ সেই ক্ষেত্ৰলৈ আহিম, কিন্তু প্ৰশান্ত হাজৰিকাৰ দৰে মানুহৰ লগত কাম কৰোঁতে, ভৱেন্দ্ৰনাথ শইকীয়াৰ দৰে পৰিচালকৰ লগত কাম কৰোঁতে আপুনি নিজেই কৈছে যে যথেষ্ট অনুশীলন কৰিব লগা হয়, অকল সেইটো শাৰীৰিক অনুশীলনেই নহয়, ভইচৰ অনুশীলন, সংলাপ প্ৰক্ষেপণৰ সকলো, সেই ধৰণৰ শিক্ষা এটা লৈ এতিয়াৰ ল'ৰা ছোৱালীবোৰ সাধাৰণতে অভিনয়ৰ ক্ষেত্ৰলৈ নাহে, যদিও গ্লেমাৰ বেছি হৈছে, যদিও বা ক্ষেত্ৰখনত সম্ভাৱনা বাঢ়িছে, পেচা হিচাপে ল'ব পৰা এটা সুবিধা হৈছে, চিৰিয়েলৰ সংখ্যা বাঢ়িছে, চিনেমাৰ সংখ্যাও লাহে লাহে বাঢ়িছে, অভিনয়ক লৈ লাহে লাহে ৰিয়েলিটি শ্ব' হ'বলৈ আৰম্ভ কৰিছে, কিন্তু সেই ধৰণে সাজু হৈ নাহে। আপুনি কি ভাবে নতুন প্ৰজন্ম এইখন ক্ষেত্ৰলৈ আহোঁতে, এইখন ক্ষেত্ৰক পেচা হিচাপে নিৰ্বাচন কৰোঁতে তেওঁলোক কি ধৰণে সাজু হোৱা উচিত? নহয় আপুনি যি কামেই নকৰক, যিকোনো ক্ষেত্ৰত আপুনি যিকোনো কামেই নকৰক, আপুনি সেই কামটো কৰিবলৈ যাওঁতে আপোনাৰ যথেষ্ট একাগ্ৰতা লাগিব, আপুনি পৰিশ্ৰমী হ'ব লাগিব, আপুনি সততাৰে সেই কামটো কৰিব লাগিব, হয় আপোনাক অনেষ্টি লাগিব, চিনচিয়াৰিটি লাগিব, হয় ডেডিকেশ্যন লাগিব, তেতিয়াহে আপুনি সেই কামটোত, তেতিয়াহে আপুনি মই তাৰমানে আপোনাক ক'লোঁ যেতিয়া আমাৰ যে গুৱাহাটী চিটি বাছত পকেট মাৰা, পকেট মাৰা নহয় মাৰে হয়, আপুনি ভাবকচোন ইমানজন মানুহ ঠাহ খাই থকাৰ পিছত ইটোৰ গাত সিটোৰ লাগি থকাৰ পিছতো কিন্তু পকেট মাৰোঁতে তাৰপৰা পকেট মাৰি লৈ গুচি যায়, আৰু খুব কম ধৰা পৰে, আৰু খুব কম ধৰা পৰে, হয় একদম কম, হয় সংখ্যা খুব কম ধৰা পৰে, তাৰমানে সি কিমান একাগ্ৰতাৰে সেই কামটো কৰে, কিমান নিখুঁতভাৱে কামটো কৰে, কিমান নিখুঁতভাৱে সেই কামটো কৰে, হয় হয়, গতিকে প্ৰতিটো ক্ষেত্ৰতে লাগিব। আপুনি ওপৰৰ পৰা আহি পেলাই দেখাক দেখি কৰিলে নহ'ব, ভাবোঁ এইটো নহ'ব, কেতিয়াও নহয়, হয়তো সাময়িকভাৱে কিবা এটা পাব পাৰে কিন্তু স্থায়ীভাৱে আচলতে একো নাপাব, একো নাপায়। আপুনি আজিলৈকে অলেখ নাটকত অভিনয় কৰিলে, তাৰ ভিতৰত আপুনি দেউতাৰ নাটকসমূহতো নিশ্চয় অভিনয় কৰিছে, কৰিছোঁ, সেই বিষয়ে অকণ কওকচোন। দেউতাৰ ভালেকেইখন নাটকত মই এটা সময়ত অভিনয় কৰিছিলোঁ, তাৰ পৰৱৰ্তী সময়ত মই নিজে পৰিচালনাও কৰিছিলোঁ, হয় তাৰ ভিতৰত দেউতাৰ এখন নাটক আছিল উপহাৰ, হয় উপহাৰ নাটকখন আপোনাৰ 1900 যতদূৰ সম্ভৱ 70 চনমানত সংগীত নাটক একাডেমি আয়োজন কৰা সৰ্বভাৰতীয় নাট মহোৎসৱত বাংগালোৰত শ্ৰেষ্ঠ নাটক হৈছিল। সেই নাটকখনৰ ঠিকাদাৰ এটা চৰিত্ৰ আছে, সেই চৰিত্ৰটো
বা সেই নাটকখনৰ যিটো বিষয়বস্তু, বিষয়বস্তু হয়, সেই বিষয়বস্তুটো আঞ্চলিক নহয়, আচলতে ৰাষ্ট্ৰীয় পৰ্যায়ত সেই বিষয়বস্তুটো আজিও সামঞ্জস্য আছে, মানে আজিও সার্বজনীন বিষয় এটা, সার্বজনীন বিষয় এটা, সকলোৱে বিষয়টো উপলব্ধি কৰিব পাৰে, উপলব্ধি কৰিব পাৰে, ভাষা লাগিলে যিয়ে নহওক ভাষা উপলব্ধি কৰিব পাৰে, হয় ভাষা যিয়ে নহওক। আপোনাৰ দেউতাৰ আৰু এখন খুব বিখ্যাত নাটক আছে অকাল বোধন, সাধাৰণতে পৌৰাণিক বিভিন্ন চৰিত্ৰক পিছৰ নাট্যকাৰসকলে পৰিচালকসকলে নিজৰ নিজৰ দৃষ্টিকোণেৰে চাই নাট্যকাৰে লিখে আৰু পৰিচালকে সেইধৰণে চৰিত্ৰটো গঢ় দিয়ে বা সেইধৰণে চায়। খুব কমকৈ গুৰুত্ব পোৱা এটা চৰিত্ৰ যাক নায়কৰ দৃষ্টিকোণেৰে চাইছে সেইটো হ'ল ৰাৱণ। ৰামায়ণ বুলি ক'লে সাধাৰণতে হিৰোটো ৰাম, নায়ক সদায় ৰাম, কিন্তু অন্য এটা দৃষ্টিকোণেৰে ৰাৱণো যে আচলতে নায়ক হয় বা হ'ব পাৰে বা নায়ক আছিল সেই কথাটো কিন্তু বোধকৰো নাটকৰ মাধ্যমেৰে প্ৰথমবাৰ বিশ্লেষণ কৰিছিল আপোনাৰ প্ৰয়াত পিতৃ নাট্যপ্ৰবৰ শাৰদাকান্ত বৰদলৈ ডাঙৰীয়াই। হয়, সেইখন নাটকৰ কথা অকণমান জনাব নেকি? সেই নাটকখনৰ নাম আছিল অকাল বোধন, অকাল বোধন হয়, অকাল বোধন। মোৰ অতি প্ৰিয় নাটক, কিন্তু মই দুৰ্ভাগ্য যে সেই নাটকখন মই আজিলৈকে কৰিবলৈ মই সুযোগ পোৱা নাই। আপুনি আজিলৈকে এবাৰ কৰাই নাই? এবাৰো কৰা নাই, বহুবাৰ চাইছোঁ, বহুবাৰ চাইছোঁ, কিন্তু কৰাৰ সুযোগ সুবিধাখিনি মই এতিয়ালৈকে পোৱা নাই। যিহেতু অকণমান ব্যয়বহুল নাটকখন, ব্যয়বহুল হয়, কিন্তু মানে দেউতাৰ যিটো চিন্তা অকাল বোধনক লৈ, মানে ভাবিলে আচলতে মই মোৰ নিজৰ দেউতা বুলি কোৱা নাই, আপুনি নিশ্চয় সেই নাটকখনৰ বিষয়ে জানি শুনিয়ে মোক এই প্ৰশ্নটো কৰিছে, পঢ়িছে বা সেই নাটকখন, যে ৰাৱণক এনেকুৱা ধৰণে দেউতাই বিশ্লেষণ কৰিছে যে আচলতে সঁচা অৰ্থত যেন ৰাৱণহে যেন সেই নাটকখনৰ বা ৰামায়ণৰ মূল নায়ক, তেনেকুৱা এটা অনুভৱ হয়, অনুমান হয়। তাৰমানে অকাল বোধন হৈছে এটা পূজা, দেৱী পূজা, দেৱী পূজা। মোৰ আচলতে ভাল লগাৰ কাৰণে মই নাটকখন লৈ আহিছোঁ, আপুনি লৈ আহিছে, মই লৈ আহিছোঁ, যদি আপোনালোকে মোক সুবিধা দিয়ে মই কেইটামান সংলাপ গাবলৈ পালে ভাল পাম। নিশ্চয়কৈ, কাৰণ আপোনাৰ মুখৰ সংলাপ যদি নহয় তো আমাৰ এই কথোপকথন আচলতে আধৰা হৈ যাব, আৰু অকল অকাল বোধন বুলিয়েই নহয়, আপুনি আন নাটকৰ সংলাপো আজি আমাক শুনাব লাগিব, মই ভাল পাম। সেই নাটকখনৰ সেই যিটো চৰিত্ৰ, মানে অকাল বোধন, দেৱীৰ দেৱী পূজা, আমাৰ যিটো দুৰ্গা পূজা হয়, দুৰ্গা পূজা হয়, দেৱী পূজা, যেতিয়া ৰাম ৰাৱণৰ যুদ্ধ লাগে, মই একেবাৰে সংক্ষিপে কৈছোঁ, ৰাম ৰাৱণৰ যেতিয়া যুদ্ধ লাগে, যেতিয়া ৰাৱণক তাৰমানে দেৱীয়ে কোলাত লৈ থাকে, হয়, যিটো কাৰণে ৰামে শৰ নিক্ষেপ কৰিব নোৱাৰে, নোৱাৰে, যিহেতু মাতৃয়ে কোলাত লৈ আছে, কোলাত লৈ আছে, হয়, যেতিয়া ৰামে মানে যুদ্ধ পৰিহাৰ কৰিছে, দেৱতাৰ ৰাজ্যত হুলস্থুল লাগি গ'ল যে কি হ'ব এতিয়া। তেতিয়া বৃহস্পতি গুৰুক কয় যে আপুনি কিবা এটা কৰক, বৃহস্পতি গুৰুৱে ৰামচন্দ্ৰক আহি পেলাই কয় সেই যে আচলতে মাতৃটো আৰু অকল ৰাৱণৰ মাতৃ নহয়, গোটেই জগতৰে মাতৃ, গতিকে তেওঁ ৰাৱণক মৰম কৰিছে, ভাল পাইছে, ৰক্ষা কৰি আছে, ৰক্ষা কৰি আছে, তুমি যদি পূজা কৰা তোমাৰো হ'ব, তোমাৰ হ'ব, তুমি সন্তুষ্ট, তুমি সন্তুষ্ট কৰা তেওঁ। হয় হয়, তেতিয়া কয় যে ঠিক আছে, হেৰি বোলে কি কৰিব লাগিব, বোলে পূজা কৰিব লাগিব সাগৰৰ তীৰত। আচলতে আমাৰ এতিয়া যিটো দুৰ্গা পূজা হয় সেইটোৱে অকাল বোধন, সেইখিনি সময়ত দেৱী নিদ্ৰাত থাকে। আমাৰ যিটো বাসন্তী পূজা বুলি কয়, ভাদ মাহত যত দূৰ সম্ভৱ হয়, সেইটোহে আচল দুৰ্গা পূজা। এইটো অসময়ত তাৰমানে দেৱীক পূজা কৰিছিল, পূজা কৰিছিল, সেইকাৰণে অকাল বোধন বুলি কয়। এতিয়া পূজা সাগৰৰ তীৰত পূজা কৰিব লাগে, তেতিয়া ক'লে যে ঠিকে আছে আপুনি বৃহস্পতি গুৰু আপুনিয়ে পূজা কৰক, বোলে নহয়, যিজনে ত্ৰিসন্ধ্যাৰ এটা সন্ধ্যাও ক্ষতি কৰা নাই সেইজন পুৰোহিতেহে এই পূজা কৰিব, পূজাটো কৰিব পাৰিব। মোৰ মানে সমুদ্ৰ মন্থনৰ দিনাখন এটা ক্ষতি হৈছিল, ক্ষতি হৈছিল, এটা সন্ধ্যা ক্ষতি কৰিছিল, গতিকে মই নোৱাৰোঁ কৰিব। আমি ক'লোঁ যে বৃহস্পতি গুৰুৱে যেতিয়া আপুনি নোৱাৰে, তেতিয়াহ'লে এই জগতত আৰু কোন আছে, কোন আছে আপোনাৰ বাহিৰে, আপোনাৰ বাহিৰে যোনে পূজা কৰিব পাৰিব। তেতিয়া বৃহস্পতি গুৰুৱে ক'লে যে এজন আছে যাক মই জানো, মই তেখেতক হেৰি কৰিম, বোলে ঠিক আছে তুমি আয়োজন কৰা। তো দেৱী পূজা কৰিবলৈ সহস্ৰ নীলপদ্ম লাগে, তে হনুমানক ক'লে যে তুমি নীলপদ্ম আনা, গ'ল সাগৰৰ তীৰত যোগাৰ কৰিলে। সেই ত্ৰিসন্ধ্যাৰ এটা সন্ধ্যাও ক্ষতি নকৰা সেই ব্যক্তিজন, সেই পুৰোহিতজনেই হৈছে ৰাৱণ। সেই সময়ত এজনেই মানুহৰ, এজনেই মানুহ আছিল সেই ধৰাৰ বুকুত, তেওঁ হ'ল ৰাৱণ, ৰাৱণ যি নিজৰ মৃত্যুৰ যজ্ঞ নিজে পাতিছিল, নিজে পাতিছে। তেতিয়া বৃহস্পতি গুৰুৱে গৈ পেলাই ৰাৱণক ক'লেগৈ যে এনেকৈ
অকাল বোধন মানে দেৱী পূজা কৰিব লাগে, বোলে কোনে এইখিনিতো দেৱী নিদ্ৰাত আছে, বোলে কোনে কৰিব খোজে, বোলে ৰামচন্দ্ৰ, বোলে পূজাটো এটা উদ্দেশ্য থাকে, বোলে উদ্দেশ্য কি, বোলে দেৱীৰ ৰাৱণ ত্যাগ আৰু ৰাৱণ বধ, ৰাৱণে মুকলিকে কৈ দিছে, মুকলিকে কৈ দিছে ন, বৃহস্পতি গুৰুৱে ক'বই, উপায় ক'বই লাগিব, সংকল্পটো কি, পূজাৰ সংকল্প থাকেতো, থাকে হয়, তে সংকল্প কি, বোলে দেৱীৰ ৰাৱণ ত্যাগ আৰু ৰাৱণ বধ। ৰাৱণে হাঁহিছে, হাঁহি পেলাই কৈছে তাৰমানে মোৰ মৃত্যুৰ হেৰিটো মই নিজে কৰিব লাগিব, ঠিক আছে মই কৰিম, আপুনি গৈ পেলাই কওকগৈ পূজাৰ আয়োজন কৰিবলৈ, মই যাম, কিন্তু মই ব্ৰাহ্মণ বেশেৰে যাম, আৰু আপুনি গৈ মোৰ পৰিচয় কিন্তু তাত নিদিব, দিব নোৱাৰিব, দিব নোৱাৰিব, এইটো কণ্ডিশ্যন। ৰাৱণে নিজে আহি তাত পূজা কৰিছে, তাৰপাছৰ পৰাই ৰাৱণৰ লগ এৰি দুৰ্গাই অঁ দেৱী তেতিয়া কৈছে দেৱী, সেইখিনি সময়তে আকৌ সহস্ৰ নীলপদ্মৰে পূজা কৰিছে, 999টা যেতিয়া পূজা উৎসৰ্গা কৰা হৈ গ'ল, 1000 সংখ্যা নম্বৰৰ সেই পদুম ফুল নীলপদ্মটো নাই তাত, হুলস্থুল লাগিল, আকৌ পূজাটো সম্পূৰ্ণ নহ'ব, নহ'ব এতিয়া হনুমানক মাতি আনিলে যে কি হ'ল, বোলে নাই যোৱা এতিয়া লৈ আহে ইমিডিয়েট, বোলে এইটোতো নহ'ব, কাৰণ ত্ৰিভুৱনৰ ক'তো নাই, মই একেবাৰে 1000 নম্বৰটোহে মই উঠাই লৈ আহিছোঁ, আৰু ক'তোৱেই নাই, তেতিয়া গম পালে যে এইটো দেৱীয়ে চলনা কৰিছে, চলনা কৰিছে, তেতিয়া ৰামচন্দ্ৰই কয় যে ঠিক আছে তুমি হেৰি কৰা, মোৰ অইন এটা নাম কমললোচন, গতিকে মোৰ এটা চকু মই তোমাক দান দি দিম নীলপদ্মটোৰ সলনি, মানে পুৰোহিতক, পুৰোহিত মানে দেৱী, দেৱীক উচৰ্গা কৰিব, উচৰ্গা সেই ধনুকাৰ লৈ পেলাই চকুটো উলিয়াব জানোতে দেৱীৰ আবিৰ্ভাৱ হৈ পেলাই কৈছে যে মই তোমাৰ পূজাত সন্তুষ্ট। তে যিজন মানুহে নিজৰ মৃত্যুটোক নিজে আহ্বান কৰিব পাৰে সেই মানুহজন কেনেকুৱা হ'ব পাৰে, কেনেকুৱা হ'ব লাগিব, হয় কেনেকুৱা হ'ব লাগিব, তে হিৰো ৰাম নে ৰাৱণ আচলতে। আৰু আমাৰ ধাৰণা হৈছে যে এই নাটকখন আপোনাৰ খুবেই প্ৰিয় আৰু আপুনি এতিয়ালৈকে এবাৰ কৰিবলৈ পোৱা নাই, এবাৰ কৰিবলৈ পোৱা, নিশ্চয় আপুনি ৰাৱণটো কৰিবলৈকে মন মেলি আছে আজি, অথবা একেবাৰে একেবাৰে সঁচা কথা, হয় ৰাৱণ চৰিত্ৰটোৰ প্ৰতি মই যথেষ্ট আকৃষ্ট, মোৰ খুব দুৰ্বলতা সেই চৰিত্ৰটোৰ প্ৰতি মই খুব ভাল পাওঁ। আমি আশা কৰিছোঁ যে আপোনাৰ দ্বাৰা আমি সেই ৰাৱণক নিশ্চয় মঞ্চত বা কেমেৰাৰ সন্মুখত চাবলৈ পাম, কোনোবা এখন নাটকৰ এটা সংলাপ যদি মাতি দিয়ে ভাল লাগিব দেউতাৰ আপোনাৰ। মই অকাল বোধন নাটকখনৰে মই ৰাৱণৰ এটা চৰিত্ৰত মই অকণমান গাই দিওঁ, এতিয়া গোৱাহে হ'ব, গোৱাহে হ'ব, যেতিয়া তাৰমানে এই বৃহস্পতি গুৰুক কথা দিলে, দি পেলাই বৃহস্পতি গুৰু গুচি গ'ল, গুচি গ'ল, তেতিয়া মন্দোদৰী পত্নী, পত্নী ৰাৱণৰ পত্নী আহি পেলাই মানে কৈছে যে এইটো আপুনি এইটো কি কৰিলে, কাম কৰিলে, হয় কি কাম কৰিলে, নিজৰ মৃত্যুক নিজে আঁকোৱালি ল'লে, এইটো তেতিয়া তাৰমানে মন্দোদৰীক কৈছে ৰাৱণে, ৰাৱণে হয়, ৰাণী কৰিছোঁ সকলো কিন্তু সন্দেহ জাগে অন্তৰত, মনে মোৰ কয় বাৰে বাৰে অযোধ্যাৰ ৰজা ৰাম বৈকুণ্ঠপতি নাৰায়ণ কিজানি নহয়। দেউতাই নাটকখন অম্বিতাক্ষ ছন্দত লিখিছিল, তথাপিও গুণমুগ্ধ মই শ্ৰীৰামচন্দ্ৰৰ মাজে মাজে কাৰ্যাৱলী তেওঁৰ মানৱতাৰ সীমা কৰে অতিক্ৰম। আৰু বন্দনা ৰাণী তুমি পূজা নিতে নিতে এটি দুটি ফুল তুলসীৰে, মই দিছো পুষ্পাঞ্জলি তপ্ত ৰাক্ষসৰ তেজেৰে, তুমি পূজা অশ্ৰু নেত্ৰে দয়া ভিক্ষা কৰি, মই কিন্তু আহ্বানিছো ৰণাংগন মাজে মহাশত্ৰু বুলি, মেঘনাদ পুত্ৰ মোৰ নয়নৰ মণি অতিকে স্নেহৰ মোৰ বীৰ বাহু বীৰ চূড়ামণি, প্ৰাণসম ভাতৃ মোৰ কুম্ভকৰ্ণ মহাবীৰ এটি এটিকৈ দিছো বলিদান ৰাক্ষসৰ মুক্তিৰ কাৰণ, তোমা মোৰ পূজাৰ এই ব্যৱধান কিন্তু দিছেনে সঁহাৰি তেওঁ, তোমাৰ সেই পূজা অৰ্চনাত আনিব পাৰিছানে কিম্বা দিলেনে দেখা সেই নয়ন দুৰ্বাদল শ্যাম, কিন্তু দেখিলানে ৰাণী ৰাখিছো কিদৰে মই আবদ্ধ কৰি হেলা ৰঙে শ্ৰীৰাম লক্ষ্মণে লংকাপুৰী মাজে, মুক্ত হ'ল লংকাৰ,
লংকার যতপুর নর নারী স্বর্ণ লঙ্কা আজি স্বর্গপুরীত হল পরিণত, মই লওয়া নাই রাম নাম বারেকর হেতু, কিন্তু শ্রীরামে রাবণ নাম লয় বারে বারে, কেনেকৈ সংহারু এই রাবণ রাক্ষসে, তেন্তে কোৱাচোন রানী মোতকৈ ভাগ্যবান কোন আছে, কোন বাৰু আছে এই ত্রিভুবন মাজে, হয় যদি নারায়ণ তেওঁ। হ্যাঁ ঠিক আছে, হয়তো সো মানে মন্দোদরী কৈছে যে তুমি ফুল তুলসীৰে পূজা করা, পূজা করা, মই কিন্তু মোর তেজেরে পূজা করছো, তুমি আর পূজারে কিন্তু তুমি রামক আজিলেকে লঙ্কালে আনিব পারা নাই, মই কিন্তু আনি লঙ্কা সাজি পাই দিছো, রামেহে মোৰ নাম লয়, রামেহে মোৰ নাম লয়, মই রামৰ নাম কোনোদিন লওয়া নাই, কিন্তু যদি রাম নারায়ণের একটা অবতার হয় অবতার হয় তাহলে মোটকে কোন ভাগ্যবান আছে, মোটকে কোন ভাগ্যবান হব পারে, তুমি তো আনিব নোৱাইলে, মই আনিছো রামক, ঠিক আছে হয় ভগবানক মই আনিছো মোৰ লঙ্কালে, তোমার পূজাৰে তুমি আনিব মানে পৰা নাই, হয় এই খুব সুন্দরকে লিখেছে, খুব সুন্দর অমৃতাক্ষ চন্দ্র, সেই তেনেকুৱা মোৰ ভাল লগা কেইবাখনো নাটক, কেইবাটাও চৰিত্ৰ আছে তেনেকৈ উপহাৰত, ঠিকাদাৰ যিটো চৰিত্ৰ সেইটোও মোৰ খুব ভাল লগা চৰিত্ৰ, আৰু মই ক'বলৈ ভাল পাম যে আপোনাৰ এখন নাটক কক্ষপথ, সেইখন ময়ে পৰিচালনা কৰিছিলোঁ, আপুনি কৰিছিল হয়, মোৰে এটা আমাৰ নটসূৰ্য বুলি আমাৰ এটা ড্ৰামা নাট সমাৰোহ হয়, তাত মই এই নাটকখন কৰিছিলোঁ, প্লাছ বিভিন্ন ঠাইতো কৰিছোঁ, মই কলাক্ষেত্ৰতো কৰিছোঁ বা দূৰদৰ্শনৰ মজিয়াতো কৰিছোঁ, সেই নাটকখনত মই যিটো চৰিত্ৰ কৰিছিলোঁ সেই চৰিত্ৰটো মোৰ বৰ মানে বৰ ভাল লগা, বৰ মনঃপুত চিত্ৰ চৰিত্ৰ, আৰু মোৰ আটাইতকৈ ভাল লাগে নাটকখনৰ বিষয়বস্তুটো লৈ, মানে আপোনাক মই সেইটো কাৰণে ধন্যবাদেই জনাইছোঁ যে আপোনাৰ এটা অনুপম সৃষ্টি হৈছে, আপুনি কেইবাখনো নাটক লিখিছে, কিন্তু কক্ষপথ এখন অন্যতম ভাল নাটক, আমি আমি নিশ্চয় আপোনাৰ মুখত কক্ষপথ হৈ দি সংলাপ শুনিম, তাৰ আগত অকণমান এই কথাটো কওঁ নেকি যে আপুনি একেৰাহে মঞ্চটো অভিনয় কৰিলে, চলচ্চিত্ৰটো অভিনয় কৰিলে, আৰু আপুনি একেৰাহে অনাতাঁৰতো অভিনয় কৰিছে, ৰেডিঅ' মাধ্যমেৰে আপুনি যথেষ্ট জনপ্ৰিয়, আৰু তিনিটা ক্ষেত্ৰতে আপুনি যথেষ্ট দক্ষ, আৰু আপোনাৰ সেই সূত্ৰে এটা পৰিস্থিতি আছে, সমাজত এখন সুকীয়া স্থান আছে আপোনাৰ, আজি আপোনাক দেখিলেই মানুহে ধাৰণা কৰিব পাৰে যে এইজন মানুহক আমি দেখিছোঁ বা ছবি চাইছোঁ এনেকুৱা, তিনিটা সুকীয়া সুকীয়া মাধ্যম, তিনিটাৰ তাৰ প্ৰভাৱটো সুকীয়া সুকীয়া ধৰণৰ, কিন্তু এই তিনিটা মাধ্যমৰ ভিতৰত আটাইতকৈ আপোনাৰ আপোন কোনটো মাধ্যম, সবাতোকৈ কোনটো প্ৰিয় আপোনাৰ? নহয়, আচলতে প্ৰিয় মোৰ গোটেইকেইটাই, গোটেইকেইটা মাধ্যমতেই আপোনাক অভিনেতা হিচাপে যিখিনি দৰকাৰ, আপোনাৰ সেই মই আগৰ কোৱা কথাখিনি, আপোনাৰ একাগ্ৰতা, ধৈৰ্য, সততা, এই গোটেইখিনি গোটেইকেইটা মাধ্যমতেই প্ৰয়োজন, আপুনি নাভাবিব যে অনাতাঁৰ নাটকত ধৰক আপুনি নাটকখন চাই চাই কৈছে, চাই পেলাই ক'ব লাগে, তাত আপোনাৰ কণ্ঠৰহে গোটেই কণ্ঠৰ অভিনয় গোটেই কণ্ঠৰ অভিনয়, কিন্তু আপুনি শ্ৰোতা দৰ্শকক আপুনি উপলব্ধি কৰাব লাগিব আপোনাৰ স্থান কাল পাত্ৰ ক'ত আপুনি আছে, হয় সেইটোও বৰ টান কাম, টান কাম, টান কাম, হয় খুবেই টান কাম, আপুনি যদি আপুনি মই কেমেৰাত কাম কৰোঁ, ভিজুৱেলি মই পথাৰখন দেখুৱাইছোঁ, ভিজুৱেলি মই দৌৰি আহিছোঁ, হয় মই ফপাইছোঁ, আপুনি দেখি আছে মোক, মানে দৌৰটো আপোনাৰ ফুপনিটো নিজে নিজে আহিব, নিজে নিজে আহিব, যেতিয়া মই দৌৰি দৌৰি আহিম ফুপনিটো নিজে নিজে আহিব, কিন্তু মই যেতিয়া অনাতাঁৰ নাটকতকৈ দৌৰা দৌৰি দৌৰি আহি পেলাই কথাটো ক'ব লাগে, সেই বস্তুটো মই নাপাওঁ, হয় সেই বস্তুটো নাপাওঁ, সেইটো মোৰ মোৰ সেই ফিলিংছটো মই আনি মই সংলাপটো মই প্ৰক্ষেপণ কৰিব লাগিব, হয় চ' গোটেইকেইটা মাধ্যমতেই আচলতে মোৰ প্ৰিয়, কিন্তু তাৰ মাজত এটা হেৰি যে মই মঞ্চত অভিনয় কৰি বৰ ভাল পাওঁ, মঞ্চত তাৰমানে অভিনয় কৰিবলৈ যাওঁতে এই যিটো যৌথ যিটো প্ৰচেষ্টা আচলতে, হয় যৌথভাৱে কৰা যায়, কালেক্টিভ আৰ্ট, হয় অকলশৰীয়া বস্তু নহয়, নহয় নহয়, আৰু এক্টাৰ্ছ মিডিয়া, কেমেৰাটো হৈছে আপোনাৰ ডাইৰেক্টৰ্ছ মিডিয়া, ডাইৰেক্টৰজনে যি বিচাৰে সেইটোৱে হ'ব, দৰকাৰ পৰিলে আপোনাৰ শ্বটটো কাটি পেলাই পেলাই দিব পাৰে, বা আকৌ তেওঁ ৰিশ্বুট কৰা এটা ৰিশ্বুটটোতো কৰিবই পাৰে, কৰিব পাৰে, কিন্তু হয়তো প্ৰয়োজন হ'লে বোলে নহয় এইখিনি আপোনাৰ মোৰ ভাল লগা নাই, এইটো দৰকাৰ, এইটো চিন নহ'লেও হয়,
কাটি পেলাই পেলাই দিলে, হয়তো আপোনাৰ সেইটো ভাল চিনো হ'ব পাৰে। ভাল চিনো হ'ব হয়, ডিৰেক্টৰে ভাবিলোঁ যে মই কাটি পেলাই পেলাই দিম। কিন্তু মঞ্চত অভিনয় কৰাৰ লগে লগে আপোনাৰ যেতিয়া মঞ্চত অভিনেতাজন ওলাই যায়, সেই উঞ্চ কিনাৰত থকা ডাইৰেক্টৰজনে একো কৰিব নোৱাৰে, নোৱাৰে হয়, অতি অসহায় ব্যক্তি এজন হৈ পৰে সেই পৰিচালকজন তেতিয়া, হয় হয়, যিহেতু এইটো এক্ট্ৰেছ মিডিয়া। কিন্তু সেইকাৰণে কৈছে যে সততা থাকে কাৰণে পৰিচালকে যেনেধৰণে শিকায় সেই অভিনেতা বা অভিনেত্ৰীগৰাকীয়ে তেনেদৰেই মঞ্চত অভিনয় মঞ্চত অভিনয় কৰি যায়, হয় অভিনয় কৰি যায়। আৰু মঞ্চত অভিনয় কৰিবলৈ যাওঁতে আমাৰ যিটো এইটো ধৰক 20 দিন 25 দিন এমাহৰ এটা প্ৰস্তুতি, হয়, এই যে গোটেই অভিনেতা অভিনেত্ৰীখিনিক আমি একেলগে একেটা হেৰিতে যে লগ পাওঁ, পাই থাকোঁ, লগ পাই থাকোঁ, এই বিভিন্ন ভাৱৰ আদান প্ৰদান হয়, বিভিন্ন ভাৱৰ আদান সুখ প্ৰদান দুখৰ হয়, ভাগ বতৰা হয়, সুখ দুখৰ ভাগ বতৰা হয়, বা মই অভিনয় কৰি আছোঁ, আপুনি চাই আছে, আপুনি অভিনয় কৰি আছে, মই চাই আছোঁ, এই ধৰণৰ যিটো এটা শিকিব পাৰি তাৰমানে। হয়, আজি মই কেমেৰাত কাম কৰিবলৈ গৈছোঁ, চিনেমা এখন কৰিছোঁ, হয়তো আপোনাৰ মোৰে তাত চিনেই নাই, পিছত গ'বলৈ গম পালোঁ অঁ আপুনি আছিল নেকি, গতিকে আপোনাৰ লগত মোৰ চিন নাই যিহেতু আপোনাক লগ পোৱাৰ মোৰ লগ কথাও পোৱাৰ নাই, কথা কথাও নাই, হয়, কথাও নাই, তেনেকুৱা মোৰ ধৰণৰ হ'ব, হয়, আপুনি হয়তো ভাবিব এই ইয়াত উপকূল বৰদলৈ আছিল নেকি, গমেই নাপালো, গমেই নাপালো, গমেই নাপালো, গতিকে সেই তাত অকণমান হেৰি হয়। কিন্তু প্ৰতিটো মাধ্যমৰে একোটা নিজস্ব বৈশিষ্ট্য আছে, সুকীয়া মৰ্যাদা আছে, হয়, আৰু অভিনেতা হিচাপে সেইখিনি আমি গোটেইকেইটা মাধ্যমতেই কাম কৰি ভাল পায়, কাম কৰি মই ভাল পাওঁ। হয়, কিন্তু তাৰ মাজত অকণমান যেন মোৰ মঞ্চখনৰ প্ৰতি দুৰ্বলতাটো বেছি, দুৰ্বলতাটো অলপ বেছি বেছি হয়, বেছি। আমি আপোনাৰ চলচ্চিত্ৰ জীৱনৰ কথালৈ যাম, আৰু অভিনয় শিকাৰ আগ্ৰহী যিসকল লোক আছে তেওঁলোক কিদৰে সাজু হ'ব সেই কথালৈও যাম, কিন্তু ইতিমধ্যে আমাৰ আজিৰ খণ্ডৰ বাবে সময় শেষ হৈ আহিছে, আমি অহা খণ্ডত পুনৰ লগ হ'ম আৰু বাকীবোৰ কথা আলোচনা কৰিম। ধন্যবাদ।